Good afternoon, friends. Welcome back to my channel. Aji moi apnalukolo eta notun recipe loi aisu. Ekhini moi olok mogu dali tiyai lolu aru iyare moi aji tarka banam. Mogu dali tarka apnaluke video tu kekholoke sai thako aru mor video tu sai jodi bhal lage tente like koribo share koribo aru subscribe kori logote thaka bell icon tu tipi dibo jate ahi thaka sokolu bila video apnaluke pun prothome pai mogukhini eneke tiyai lolu aru ekhini bilahi aru eneke pyaaj kati loisu कुकार एतात मय एखिनि एते हिजाय लम यात म हालोधि अलप आरो अलप म निमक दिपलाय हिजाय लसु बेसी हिजिबोलै निदिबो जदि वस्तु तु बेसी को हिजि जाय তেতিয়া হলে বেয়া হ'ব খাবলৈ এতিয়া মই এটা কেৰাহি গৰমাই লৈছো তাত অলপ মিঠাতেল দিছো আৰু মিঠাতেলখিনি মই অলপ গৰম হ'বলৈ দিম মিঠাতেলখিনি গৰম হৈ গৈছে আৰু তাত মই এতিয়া হৰ হৰকে কুটি লোৱা পিয়াজখিনি দি দিম আৰু এখিনি অলপ সময় মই ভাজি ল'ম ইয়াতে দিম মই অকণমান পাঁচফোৰণ পিয়াজখিনি ভজা হৈ গৈছে আৰু ইয়াত মই এতিয়া দি দিম বিলাহী এতিয়া মই এইখিনি ভালকৈ ভাজি ল'ম কাৰণ মচলাটোৱে মেইন হয় ভালকৈ ভাজি ল'ব লাগিব মচলাখিনি দি পেলাই তেতিয়াহে তৰকাটো ভাল হ'ব আৰু ইয়াত মই অলপ পিঁয়াজ জিৰা গুড়ি দি দিছোঁ এইখিনি মই ভালকৈ এতিয়া ভাজি লৈছোঁ ভজা হৈ গৈছে তেল ওলাইছে আৰু এতিয়া মই এই ভাজি লোৱাখিনি কমপ্লিট হোৱাৰ পাছত মই এতিয়া জিয়া লোৱা তাৰকাখিনি দি দিছোঁ এইখিনি দি লৈ পেলাই মই অলপ ভালকৈ ভাজিব লাগিব আৰু মচলাখিনি ভাজি থাকোঁতে জুইটো অলপ কমাই ল'ব আৰু এইখিনি দিয়াৰ পিছত আকৌ জুইটো বঢ়াই দিব এতিয়া ইয়াত মই এক চামুচ মিট মচলা দিছোঁ এইখিনি মই ভালকৈ এতিয়া লৰাই উতলিবলৈ দিম আৰু এয়া উতলিছে অলপ বস্তুটো গ্ৰেভি হ'ব লাগিব এতিয়াহে টেষ্টটো আহিব বেছি পানী হ'লে ভাল নহ'ব এতিয়া অলপ বস্তুটো সুহিছে আৰু ইয়াত মই এক চামুচ গৰম মচলা দিম আৰু এতিয়া মই ভালকৈ লৰাই দিছোঁ ইয়াত দেখিছেনে দেখিবলৈ কিমান ভাল লাগিছে নিশ্চয় খাবলৈও ভাল হ'ব এইটো প্ৰায় হৈ গৈছে কিন্তু ইয়াত আৰু এটা কাম বাকী আছে সেয়েহে মই ইয়াত আৰু চাই লৈ পেলাই পৰিমাণটো তিনি চামুচ পানী ইয়াত দি দিম আৰু এইটো মই অলপ লৰাই পেলাই ভালকৈ অলপ ঠাণ্ডা হ'বলৈ দিম গ্ৰেভিখিনি প্ৰায় হৈয়ে গৈছে আৰু এতিয়া মই গেছটো একদম ল' কৰি পেলাই
এখিনি মই কাহি লম আৰু এখিনি ঠাণ্ডা হ'বলৈ দিম। আৰু বলকচোন বেলেগ এটা কাম আছে, সেইটোনো কি চাই লওঁ। মই আকৌ এখন তাৱা ললোঁ, তাতে অলপ মিঠাতেল দি দিলোঁ আৰু এইখিনি মই গৰম হোৱাৰ পাছত ইয়াত সৰু সৰুকৈ কুটি লোৱা নহৰুখিনি দি দিছোঁ আৰু চাৰিটা শুকান জলকীয়া দিছোঁ। এইখিনি শুকান জলকীয়া কিন্তু আমাৰ ঘৰৰে হয়, গতিকে বহুত জ্বলায়। আৰু এইখিনি মই অলপ ভাজ খাবলৈ দিম আৰু ইয়াত মই দিম দুচামুচ জলকীয়া গুড়ি। কিন্তু এইখিনি কাম কৰোঁতে পটাপট কৰিব লাগিব, নহয়তো আপোনাৰ এইটো বস্তু জ্বলি যাব। এইখিনি প্ৰায়ে ভজা হৈ গৈছে আৰু এইখিনি মই এতিয়া ঠাণ্ডা হ'বলৈ দিয়া গ্ৰেভিখিনিত ঢালি দিম। চাওকচোন দেখিবলৈ কিমান সুন্দৰ লাগিছে, আৰু দেখিবলৈ যিহেতু বহুত ধুনীয়া লাগিছে, সুন্দৰ হৈছে, গতিকে খাবলৈও বহুত ভাল হ'ব। আপোনালোকে এবাৰ বনাই খাই চাব। বহুতে মাটি দালিৰে বনায়, মই আজি মগুৰে বনালোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ' লৈ।